Hello, CUET aspirants. Welcome to Siksha Sangam. I am Vivanshu Sharma and I am going to discuss about the syllabus of CUET UG 2024. আমি আজিৰ এই ভিডিঅ'টোত ইংলিছ আৰু জেনেৰেল টেষ্টৰ যিখিনি স্পেচিফিক চিলেবাছ আছে সেইখিনি ডিছকাছ কৰিম আৰু যিখিনি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকক কৈ লওঁ যে তোমালোকে যদি এতিয়ালৈকে CUETৰ ফৰ্ম ফিল আপ কৰা নাই 26 মাৰ্চ লাষ্ট ডেট তো তাৰ আগতে ফৰ্ম ফিল আপখিনি কৰি ল'বা ঠিক আছে তো আমি আগবাঢ়ো এতিয়াও আমি CUETৰ যিখন অফিচিয়েল চিলেবাছ আছে অফিচিয়েল চিলেবাছখন তোমালোকে যদি চোৱা তেনেহ'লে গম পাবা যে ইয়াত চেণ্ট্ৰেল ইউনিভাৰ্চিটিজবিলাকৰ নাম দিয়া আছে এই ভিডিঅ'টো পোষ্ট কৰি তোমালোকে চেণ্ট্ৰেল ইউনিভাৰ্চিটিবিলাকৰ নাম চাই ল'ব পাৰিবা আৰু আশা কৰোঁ তোমালোকে নিজৰ নিজৰ যিখিনি ইউনিভাৰ্চিটি আছে সেইখিনি চিলেক্ট কৰি লৈছা অলৰেডি ঠিক আছে চিলেবাছ ডিছকাশ্যন কৰাৰ আগতে আমি তোমালোকক এটা কথা জনাই লওঁ যে শিক্ষা সংগমৰ তৰফৰ পৰা এটা কোৰ্চ লঞ্চ কৰা হৈছে CUETৰ কাৰণে যিটো 25 মাৰ্চৰ পৰা ষ্টাৰ্ট হ'ব আৰু এই কোৰ্চটোত আমি প্ৰভাইড কৰিম ইণ্টাৰেক্টিভ লাইভ ক্লাছেছ তাৰপিছত PYQ ডিছকাশ্যন কৰা হ'ব ডেইলি তাৰপিছত ডাউট ক্লিয়াৰিং ছেশ্যন থাকিব ষ্টাডি মেটেৰিয়েলছ দিয়া যাব আমাৰ পৰা প্ৰভাইড কৰা যাব আৰু মক টেষ্ট চিৰিজ লঞ্চ কৰিম আমি প্ৰত্যেক সপ্তাহত এটা মক টেষ্ট চিৰিজ লঞ্চ কৰা হ'ব আৰু তেনেদৰে তোমালোকক এটা আইডিয়া দিয়া হ'ব CUETত কেনেকৈ কুৱেশ্যনখিনি কৰিব লাগে বা তোমালোকক হেল্প কৰা হ'ব ঠিক আছে আৰু CUETৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে সেইখিনি হেল্প হোৱাকৈ আমি অলৰেডি এটা হোৱাটছএপৰ গ্ৰুপ এটা খুলি দিছিলোঁ আৰু তাত অলৰেডি আমাৰ কিছু মেম্বাৰ্ছ এড হৈছে আপোনালোকে যদি ইচ্ছা কৰে তেনেহ'লে ইয়াত QR কোড এটা দিয়া আছে আৰু ইয়াত আপোনালোকে জইন ল'ব পাৰিব ঠিক আছে আৰু আমাৰ এটা অফিচিয়েল চেনেল আছে ইনষ্টাগ্ৰামত সেইটো আপোনালোকে ফ'ল' কৰিব পাৰে আৰু এটা টেলিগ্ৰাম চেনেল আছে সেইটো আপোনালোকে জইন হ'ব পাৰে তাত আমি কিছুমান মেটেৰিয়েলছ ষ্টাডি মেটেৰিয়েলছ প্ৰভাইড কৰোঁ ঠিক আছে CUETৰ যিখন অফিচিয়েল চিলেবাছ আছে তাতে আমি দেখা পাওঁ যে মিডিয়াম অফ এক্সামিনেশ্যন আছে মিডিয়াম অফ এক্সামিনেশ্যনত কি কি লেংগুৱেজ আছে চাই লওঁ ইংলিছ হিন্দী এছামিজ বেংগলী গুজৰাটী কানাডা মালায়ালম এনেকুৱা ধৰণৰ লেংগুৱেজ আছে যিহেতু আমি অসমৰ কাৰণে স্পেচিফিকেলি বনাই আছোঁ তো তাত অসমত ইংলিছ আৰু এছামিজ এই দুটা লেংগুৱেজ আছে ঠিক আছে আৰু এক্সামিনেশ্যন চেণ্টাৰ যিবিলাকে অসমত দিছে তেওঁলোকৰ কাৰণে এই দুটা লেংগুৱেজেই প্ৰিফাৰেবল হ'ব অ'কে তাৰপিছত আমি যদি স্কিম অফ দ্য এক্সামিনেশ্যন চাওঁ তাত টোটেল কুৱেশ্যনছ আছে টোটেল কুৱেশ্যনছত 40 আউট অফ 50 কুৱেশ্যনছ ফৰ অল দ্য টেষ্ট পেপাৰ্ছ আৰু 50 আউট অফ 60 কুৱেশ্যন ফৰ জেনেৰেল টেষ্ট আমি যিহেতু জেনেৰেল টেষ্টৰ কাৰণে ডিছকাশ্যন কৰি আছোঁ সেয়েহে তোমালোকক কওঁ যে জেনেৰেল টেষ্টত 60টা কুৱেশ্যন থাকিব তাৰ ভিতৰত 50টা কৰিব লাগিব অ'কে আৰু ডিউৰেশ্যন ফৰ অল দ্য টেষ্ট পেপাৰ্ছ উড বি 45 মিনিটছ except for mathematics, applied mathematics, accountancy, physics, chemistry, economics, computer science, or informatics practices, and general test, which would be 60 minutes. ঠিক আছে যিখিনি মেনশ্যন কৰা ছাবজেক্ট আছে সেইখিনি 60 মিনিটছ আৰু বাকীখিনি যিখিনি ছাবজেক্ট থাকিব তাৰে 45 মিনিটছ অ'কে ঠিক আছে তেনেহ'লে আমি নেক্সট শ্লাইডলৈ আগবাঢ়োঁ CUETৰ যিখন অফিচিয়েল চিলেবাছ আছে তাত 3খন পেপাৰৰ কথা মেনশ্যন কৰা আছে লেংগুৱেজ ডমেইন ছাবজেক্ট আৰু জেনেৰেল টেষ্ট আৰু ডমেইন ছাবজেক্টৰ যিহেতু সকলোৰে কাৰণে বেলেগ বেলেগ হ'ব যিহেতু চবে একেটা ষ্ট্ৰীমৰ পৰা বিলং নকৰে কিছুমানৰ ছায়েন্স কিছুমানৰ কমাৰ্চ আৰু কিছুমানৰ আৰ্টছ থাকে তো তোমালোকক মই ক'লোঁ যে তোমালোকে এটা অফিচিয়েল ছাইটটোত ভিজিট কৰি চাই ল'ব পাৰা নিজৰ নিজৰ ডমেইন ছাবজেক্টবিলাক ঠিক আছে আৰু লেংগুৱেজৰ কথাটো কওঁ যে লেংগুৱেজ ইংলিছ লেংগুৱেজটো প্ৰিফাৰেবল লেংগুৱেজ হয় আৰু তোমালোকে যিহেতু বহুতে ইংলিছ লেংগুৱেজে লৈছা মোৰ বোধেৰে ইংলিছ লেংগুৱেজৰ কথাখিনি কওঁ যে কেনেকুৱা ধৰণৰ বস্তু আহিব languages to be tested through reading comprehensions based on different types of passages কেনেকুৱা পেছেজ আহিব ইয়াত কৈ লওঁ যে ফেক্টুৱেল লিটাৰেৰী এণ্ড নেৰেটিভ আৰু লিটাৰেৰী এপ্টিটিউড এণ্ড ভকেবুলাৰী এনেকুৱা ধৰণৰ বস্তুবিলাক আহিব যিটো তোমালোকৰ লেংগুৱেজ টেষ্ট কৰা হ'ব আৰু জেনেৰেল টেষ্টত কেনেকুৱা ধৰণৰ বস্তু আহিব জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ জেনেৰেল মেণ্টেল এবিলিটি নিউমেৰিকেল এবিলিটি কোৱান্টিটেটিভ ৰিজনিং চিম্পল এপ্লিকেশ্যন বেছড mathematical concepts, arithmetic, algebra, geometry, mensuration, statistics, logical and analytical reasoning. এনেকুৱা ধৰণৰ বস্তু তেওঁলোকে মেনশ্যন কৰিছে ঠিক আছে এতিয়া আহোঁ ইংলিছ লেংগুৱেজটোলৈ ইংলিছ লেংগুৱেজৰ যিখিনি অলৰেডি চিলেবাছ আমি চাই ল'লোঁ সেই হিচাপতে আমি ইয়াত মেনশ্যন কৰি দিছোঁ যিহেতু আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চালে দেখা পাওঁ যে তাত এনেকুৱা ধৰণৰ বস্তুৱে দিয়া থাকে যিটো ক'লোঁ যে ফেক্টুৱেল নেৰেটিভ বেছড আৰু লিটাৰেৰী বেছড কম্প্ৰিহেনশ্যন তেওঁলোকে দি আহিছে ঠিক আছে আৰু ভাৰ্বেল এবিলিটি ৰিএৰেঞ্জিং দ্য পাৰ্টছ চুজিং দ্য কাৰেক্ট ৱৰ্ড চিননিমছ এণ্ড এণ্টনিমছ আৰু ভকেবুলাৰী এনেকুৱা ধৰণৰ বস্তুবিলাক দিব তো মই আশা কৰোঁ তোমালোকে হয়তো পঢ়ি আছাই আৰু এনেকুৱা ধৰণৰ বস্তুবিলাক তোমালোকে বেছি ফ'কাছ কৰিবা এতিয়া আহোঁ জেনেৰেল টেষ্টলৈ যিটো মষ্ট কমপ্লিকেটেড ছাবজেক্ট ঠিক আছে কমপ্লিকেটেড বুলি এইকাৰণে ক'লোঁ কাৰণ ইয়াত বহুখিনি ছাবজেক্টৰ ইনক্লুজন হৈ আছে যেনে ইণ্ডিয়ান পলিটি হিষ্ট্ৰী আৰ্ট এণ্ড কালচাৰ
তাৰপিছত জিঅ'গ্ৰাফী আছে, এনভাইৰনমেণ্ট আছে, আৰু তাৰ ভিতৰতো কিছুমান এনেকুৱা বস্তু আছে যিটো এৱাৰ্ডছ, নেশ্যনেল ছিকিউৰিটি, ইকনমিক্স, ছায়েন্স এণ্ড টেক, এনেকুৱা ধৰণৰ বস্তুবিলাক আছে। আৰু সকলোতকৈ ফাৰ্ষ্ট বুলি ক'বলৈ গ'লে এটা বস্তু হৈছে কাৰেণ্ট এফেয়াৰ্ছ। কাৰণ কাৰেণ্ট এফেয়াৰ্ছ আমি কি আহে সেইটো ক'ব নোৱাৰোঁ। তাৰে কিছুমান স্পেচিফিকেলি এনেকুৱা ধৰণৰ বস্তু থাকে যিটো কাৰেণ্ট ডেভেলপমেণ্টছ ইন দ্য ফিল্ড অফ ছায়েন্স, জিঅ' পলিটিক্স, ইকনমি, ৱৰ্ল্ড ইকনমি, চিনেমা, এক্সেট্ৰা। এনেকুৱা ধৰণৰ যিটো পৰ্চনছ থাকে তাৰ পৰা কুৱেশ্যনছ অহা আমি দেখা পাওঁ। জেনেৰেল টেষ্টৰ ভিতৰত আমি কিছুমান এনেকুৱা ধৰণৰ বস্তু দেখিবলৈ পাওঁ, বেছিক নিউমাৰেচি, ডাটা ইণ্টাৰপ্ৰিটেশ্যন, যিটো আমি অলৰেডি আগৰ শ্লাইডত দেখি আহিছিলোঁ। তো ইয়াতে দিয়া আছিলে জেনেৰেল টেষ্টত যে কোৱান্টিটেটিভ ৰিজনিং বা মেনচুৰেশ্যন, এনেকুৱা ধৰণৰ বস্তুবিলাক, নিউমাৰিকেল এবিলিটি। তো সেই বস্তুতে আমি ইয়াত অলপমান স্পেচিফিকেলি ডিছকাছ কৰিম, ঠিক আছে। তো বেছিক নিউমাৰেচিত কেনেকুৱা ধৰণৰ বস্তু কৰিব পাৰে? বেছিক নিউমাৰেচিত নাম্বাৰ ছিষ্টেম, ফ্ৰেকশ্যনছ, এলিমেণ্টাৰী এলজেব্ৰা, এলচিএম, এইচচিএফ, এভাৰেজ, পাৰ্চেণ্টেজ, এনেকুৱা ধৰণৰ বস্তুবিলাক পৰে, ঠিক আছে। তাৰপিছত এই তলৰখিনি যিটো দিয়া আছিলে এইখিনি ইমান এটা ফ'কাছ কৰিব নালাগে, কাৰণ আমি এতিয়ালৈকে দেখা পোৱা নাই। তথাপিতো মই ইয়াত মেনশ্যন কৰি দিছোঁ, যাতে অহা চান্স থাকিব পাৰে, ঠিক আছে। আমি এইখিনি অলৰেডি আমাৰ কৰ্চত ইনক্লুড কৰি থৈছোঁ, আমি শিকাম যিখিনি আমাৰ ষ্টুডেণ্টছ আহিব। আৰু বাকী ইয়াত ডাটা ইণ্টাৰপ্ৰিটেশ্যন এনেকুৱা ধৰণৰ বস্তু আহিব যিটো ষ্টাডি অফ গ্ৰাফছ, টেবলছ, পাই চাৰ্ট, এনেকুৱা ধৰণৰ বস্তু দি দিব। গ্ৰাফ মানে কি? ষ্টেটিষ্টিকেল বস্তুবিলাক, অলৰেডি যিটো আমি কৈছিলোঁ ষ্টেটিষ্টিক্সৰ পৰা পৰ্চনৰ পৰা আহিব কিছু। তো গ্ৰাফছ দিয়া থাকিব, তাত কিছুমান এছেছ কৰি ভেলু উলিয়াব লাগিব। এতিয়া আহিছোঁ জেনেৰেল টেষ্টৰ লাষ্ট পৰ্চনটোলৈ। লাষ্ট পৰ্চনটোত আছে জেনেৰেল মেণ্টেল এবিলিটি। জেনেৰেল মেণ্টেল এবিলিটি বেলেগ একো নহয়, এইটো হৈছে ৰিজনিং। ৰিজনিং তোমালোকে স্কুল লেভেলত পাই আহিছিলা, এনেকুৱা ক্লাছিফিকেশ্যন, চিৰিজ, কোডিং, ডিকোডিং, ছিকুৱেঞ্চিং, ইনফৰ্মেশ্যন, এনেকুৱা ধৰণৰ বস্তুবিলাক, ব্লাড ৰিলেশ্যনছ, য'ত ৰিলেশ্যনশ্বিপ উলিয়াব দিয়ে দুজন মানুহৰ মাজত, এনেকুৱা ধৰণৰ বস্তুবিলাক। আৰু টাইম ছিকুৱেঞ্চ টেষ্ট, প্ৰব্লেম বেছড অন এজেছ, নন ভাৰ্বেল এণ্ড ভিজুৱেল ৰিজনিং, এনেকুৱা ধৰণৰ বস্তুবিলাক আহিব, যিটো সচৰাচৰ তোমালোকে কৰিব পৰা হয়তো, কাৰণ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চালে তোমালোকে গম পাবা, ঠিক আছে। এতিয়া কথাটো হ'ল, এই গোটেইখিনি প্ৰক্ৰিয়াত তোমালোকে কি দেখিলা? যে জেনেৰেল টেষ্টৰ ৱেইটেজটো কিমান বেছি আছে। আৰু জেনেৰেল টেষ্টটো এনেকুৱা এখন ছাবজেক্ট যিটোত মেক্সিমাম ছাবজেক্টৰ ইনক্লুজন আছে, ঠিক আছে। যেনে ছায়েন্স এণ্ড টেকৰো বস্তু আহে, তোমালোকৰ আৰ্টছৰ কিছুমান বেকগ্ৰাউণ্ডৰ পৰা বস্তু আহে, মেথছৰ বস্তু আছে, ৰিজনিঙৰ বস্তু আছে, ঠিক আছে। সেইকাৰণে আমাৰ যিটো ডেডিকেটেড কোৰ্চ, এই ডেডিকেটেড কোৰ্চটোত আমি অলৰেডি কিছুমান এনেকুৱা ধৰণৰ বস্তু প্ৰস্তুত কৰি উলিয়াইছোঁ, যিটো হয়তো জেনেৰেল যিখিনি নৰ্মেল ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে ইজি টু আণ্ডাৰষ্টেণ্ড হ'ব, ঠিক আছে। তো সেয়েহে তোমালোকক অলৰেডি যিখিনি কৈ আহিছিলোঁ যে আমি কি প্ৰভাইড কৰিম, ইণ্টাৰেক্টিভ ক্লাছেছ, PIQ ডিছকাশ্যন, ডাউট ক্লিয়াৰিং ছেশ্যন, ষ্টাডি মেটেৰিয়েলছ, মক টেষ্ট চিৰিজ উইথ এক্সপ্লেনেশ্যন দিয়া যাব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন ছেকশ্যনত তোমালোকক আমাৰ কোৰ্চটোৰ এটা লিংক দিয়া আছে, আৰু সেই লিংকটোত গৈ তোমালোকে গুগল ফৰ্মখন ফিল আপ কৰি ল'বা। আৰু গুগল ফৰ্মখন ফিল আপ কৰি লৈ তোমালোকে পে'মেণ্টটো যদি হয় ছাকচেছফুল, তেনেহ'লে তাত এটা নম্বৰ দিয়া আছে, তাত স্ক্ৰীনশ্বটটো পঠাই দিবা। আৰু তেনেকৈ আমি তোমালোকক এই কোৰ্চটোত এনৰল কৰি ল'ম, ঠিক আছে। আৰু সকলোকে বেষ্ট উইচেছ থাকিল। যিসকলে ছেল্ফ ষ্টাডি কৰি আছে তেওঁলোকলৈও